সিৰিয়াছলি দেই মানে টেষ্টটো বেলেগে লাগিলে মানে ভোকো অকণমান লাগি আছিলে কিন্তু বেছি খোৱা নাই বিয়া ঘৰত খাবগৈ লাগিব মেইন ধামাকাটো বিয়া ঘৰত কৰিবগৈ থালিখন ডাঙৰ যে গোটকে এই পিচকিৰি আহোম বিয়াত মানে কি হয় চকলং মানে 101 গছ চাকি দিয়ে আৰু সেই 101 গছ চাকি দৰা এটা আগচা নিয়ম এটা আছে দেই সৰু নিয়ম এটা কৰিম অকণমান গিফ্ট চাইছোঁ বিয়া খাব গৈছোঁ ধুনীয়াকৈ কি খাম বিয়াত চব বিয়া খাবলৈ গৈ আছোঁ এতিয়া বতৰটো আজি ধুনীয়া বতৰ যথেষ্ট আৰু এই মানে গোটেই কাঁহৰ বস্তু আছে ইয়াত অকণমান অসমীয়া ষ্টাইলৰ কাৰণে এইকাৰণে এইটো শৰাই এখন আজি লৈছোঁ বাকী লগ পাইছোঁ আজি আজি সেম টু সেম মই আহিছে সেম টু সেম আপোনাৰ জিন্স বগা জোতা জিন্স একদম ল'ৰা বেংগলোৰৰ পৰা আহি একেবাৰে চেঞ্জ হৈ গ'ল দেই হা ল'ৰা বেংগলোৰৰ পৰা আহি চেঞ্জ হৈ গৈছে আমি খাই যাওঁ ভোক লাগিছে তিনটা বাজিছে পুৰা 3টা বাজিছে আৰামত লাহে গৈ থাকিম চ' এতিয়া বিয়ালৈ গৈ আছোঁ বিকাশ মই আৰু ক'ত গৈ আছোঁ বিয়া খাবলৈ আমি গৈ আছোঁ এতিয়া সোণাপুৰ চ' আজি ব্লগটো আৰম্ভ কৰিছোঁ হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল UBVlogs আৰু বিয়া যোৱাৰ আগতে অকণমান স্নেক্স সৰুকৈ স্নেক্স এইপিনে আমি খাওঁ ঘুগুনি চাট খাওঁ খাই লওঁ তাৰপিছত এইটো গিফ্টটো দেখিলে গিফ্টটো ল'লোঁ আৰু এতিয়া যাম বতৰটো আজি ধুনীয়া বৰষুণ হৈ আছে হালকা বাৰিছ হৈ ৰিয়ে মস্ত মজা একদম মজাকৈ ঘুগুনি আৰু এইপিনে কণী চপো লৈছোঁ এয়া ঘুগুনি চপ খাই ল'লোঁ খাই মেলি আমি 6 মাইলতে আছোঁ এতিয়া ওলাওঁ আৰু বঢ়িয়াকৈ এতিয়া যাওঁ বতৰটো হিচাপত মানে এই ঘুগুনিটো খাই মজা লাগিল চিৰিয়াছলি দেই মানে টেষ্টটো বেলেগে লাগিলে মানে ভোকো অকণমান লাগি আছিলে কিন্তু বেছি খোৱা নাই বিয়া ঘৰত খাবগৈ লাগিব মেইন ধামাকাটো বিয়া ঘৰত কৰিবগৈ চ' এতিয়া যাওঁ ব'লক আমি আহি পালোহি বিয়া ঘৰ আৰু এয়া হ'ল টোটেলি আহোম ট্ৰেডিশ্যনত মানে বিয়াখন আজি হ'ব আৰু ইয়াত চকলং বিয়া হ'ব চ' আপোনালোকক সেইখিনি দেখুৱাম এতিয়া এইপিনে চকলংটো বনাই আছে এইটো ফিছ টেঙা এইটো মেইন সেইটোৱে আহি এতিয়া প্ৰথমতে খানা হামলাত বেলেগ নলওঁ বছ পনীৰ দিয়া দাদা পনীৰ নাখায় পনীৰ অকণমান এনেই টেষ্ট কৰোঁ আৰু বেছি নহয় অকণমান দি দিওঁ বঢ়িয়া মাছৰ টেঙা পিছত খাম এইটো মেইন থালিখন ডাঙৰ যে গোটকে এই পিচকিৰি এনেকুৱা কিন্তু পোৱা নাই কিন্তু কোনটো বিয়াত পোৱা নাই এনেকৈ ৰজনী বিয়া আৰু এটা বস্তু এটা দেখুৱাওঁ আপোনালোকক এইপিনে যিটো আহোম বিয়াত মানে কি হয় চকলং মানে 101 গছ চাকি দিয়ে আৰু সেই 101 গছ চাকি যেতিয়া দিয়ে সেই বস্তুটো বনাই আছে তো মই কি হয় সেইটো আপোনালোকক দেখুৱাই আছোঁ ৰ'ব চকলঙৰ যে 101 গছ চাকি দিয়ে এই বস্তুটো বনাই থাকে দাদা এইটো নামটো কি বুলি কয় মৰল বুলি কয় মৰল ন
এইটো ওপৰত কালাৰ হেৰি কৰিব ন কালাৰ চালাৰ দি আচ্ছা কি ধুনীয়া লাগিছে আৰু এতিয়া যেতিয়া পুৰা সেইটো যদি দেখুৱাব পৰা আপোনালোকক দেখুৱাম ইয়াত মানে কি হ'ল চাকি দিব 101 গছ চাকি দিব গোটেই একদম লাইট ধুনীয়া উজলটা আহি বিয়া চিয়া খালে পুৰা মাংস দবাই দবাই খালে 4-বাৰমান লৈছে আৰু এতিয়া কইনাৰ নাম সুধি আছে মোক লাষ্ট দিয়াটো মজা আৰু দিয়ে নহওক আমাৰ লগত আছে প্ৰীতি আৰু আজি তেখেতৰে বিয়া খাবলৈ আহিছোঁ নতুন জীৱনৰ কাৰণে বহুত বহুত শুভেচ্ছা একদম ফুলি উঠক আৰু চ' তেখেতক নতুন জীৱনৰ কাৰণে হ'ব হা সেইটো এতিয়া নহয় চ' এতিয়া যাৰ বিয়া খাবলৈ আহিলোঁ আপোনালোকক দেখুৱালোঁ কইনা আছে আৰু খানা চানা খালোঁ বাকী বিয়াখনৰ আপোনালোকক গোটেইখিনি দেখুৱাই আছোঁ ঠিক আছে যাম কিমান বছৰ 5 বছৰ ৰানিং ডিচেম্বৰত 6 বছৰত মানে দিয়ে হেৰি হৈ গ'ল আৰু মানে লাভত দিয়ে নোহোৱা নাই ভালপতো প্ৰায় আপোনাৰ বাজিলে 5টা আৰু অকণমান দেৰি আজি থাকিম বিয়াখন চাম আৰু আপোনালোককো দেখুৱাম যিখন আহোমৰ চকলং বিয়া কেনেকৈ হয় মই আগতে বিয়া দেখিছোঁ চকলং বিয়াটো মানে কি কিন্তু প্ৰথমৰ পৰা দেখা নাই কেনেকৈ হয় কি হয় সেইখিনি দেখা নাছিলোঁ চ' এতিয়া আপোনালোককো দেখাম অকণ বাহিৰত আহিছোঁ আৰু এইপিনে ড্ৰোন উৰিব এতিয়া এই ওপৰত গ'ল ড্ৰোন Say what you wanna say to me now. I wanna wake up with you in the morning. Show me there's nothing fake to me now. I wanna wake up with you in the morning. Say what you wanna say to me now. I wanna wake up with you in the morning. Show me there's nothing fake to me now. I wanna wake up with you in the morning. Turn this room, turn it to an ocean. Let me float around. Eyes closed, like we're dreaming even when we're not. You and me got a whole other meaning, I don't know how. You and me just know how it feels when we're falling in love. Say what you wanna say to me now. বিয়াৰ মণ্ডপত সোমাই পুৰা ড্ৰোন শ্বট আহিছে এনেকুৱা ফাৰ্ষ্ট টাইম অসমৰ হিষ্ট্ৰীত হ'বলৈ গৈ আছে এয়া চব ড্ৰোনত পুৰা ফাইনেলি বনিছেগৈ চব আৰু দেখুৱাই আছোঁ আৰু এইটো বস্তুটো যিটো আপোনালোকক দেখুৱাই আছিলোঁ চব এতিয়া ফাইনেলি গোটেই কমপ্লিট হৈ গৈছেগৈ আৰু এতিয়া চাকিটো দিয়া হ'ব মিউজিক আহি আছোঁ কপিৰাইট আহি যাব বেছি নকওঁ পকৰে খাইং পকৰে একো নাই এইটো চাওঁ ক্লিপটো চাওঁ ক্লিপ এটা আপোনালোকক দেখুৱাম দেই একদম এই ক্লিপটো একদম এক্সক্লুচিভ ক্লিপ মোৰ চেনেলতে পাব দেই মই দেখুৱাই আছোঁ দেই চাব হা ক্লিপ এতিয়া হা আকৌ দেখুৱাইছোঁ দেই ইমান কপি মাজত কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে সপোন আছিল মানে ইমান ছোৱালীৰ মাজত এনেকৈ জাপ পোৱা বেয়া ভাবে নল'বতে মই বেলেগ হেৰিত কৈছোঁ মানে এতিয়া বিয়া বুলি ক'লে ফূৰ্তি ন সেই ফূৰ্তিটো চকলঙৰ যিটো চাকি 101 গছ চাকি এই 101 গছ চাকি এইটো গোটেইটো তৈয়াৰ হৈ গৈছে আৰু ইয়াত এতিয়া জ্বলাব দৰা আহিছে আমি এতিয়া দৰা চাবলৈ যাওঁ দৰা আগত চুবলৈ যাওঁ চ' আপোনালোককো দেখুৱাই আছোঁ এইপিনে
দৰা এটা আগচা নিয়ম এটা আছে দেই সৰু নিয়ম এটা কৰিম দৰা চেহাটো দেখাব লাগিব নহয় দৰা চেহাটো দেখাব লাগিব এইপিনে চেহাটো দেখাব লাগিব এবাৰ নহয় এইটো এটা পৰ্ব না আমাৰ চিনাকিটো পৰ্বটো হ'ব লাগিব ন চিনাকি হ'ব ভিতৰত গ'লে মই তেনেকৈ নিয়ম নাই আমাৰ ছোৱালীবিলাকৰ নিয়ম আছে দৰাজন এইজন হয়নে নাই আমি চাব লাগিব নহয় আকৌ বেলেগ যদি হয় দৰাটো আকৌ হেৰি কৰিব লাগিব নহয় পাছপৰ্ট প্লিজ পাছপৰ্টটো চাব দৰাক আমি বেছি দেৰি নকৰোঁ মাত্ৰ এটা প্ৰশ্ন এটা কৰিম মাত্ৰ এটা প্ৰশ্ন দৰাক মোক আপোনাক দেখাব লাগিব দেখাব লাগিব চাৰিটা উত্তৰ দিব খালি ভুলকে উত্তৰ দিব লাগিব আপুনি দিব নাই ভুলকে দিব লাগিব আপুনি দেই বেয়া দৰা কৰিলো লাই হালে জালে ফুল চন্দন তুলসী আবেলি বতাহে ফুল চন্দন তুলসী লাই হালে জালে আৰু এইটো হ'ল পিঠাগুড়ি দি বনাইছে ন ডম্বৰু শাক এইটো পিঠাগুড়ি আৰু ডম্বৰু শাক একদম লোকেল ট্ৰাইবেল একদম পৰ্ক বনাইছে এতিয়া মই বিকাশৰ কেৰু গাড়ী হেডলাইট আৰু ভাঙাগড়ৰ ফ্লাইঅভাৰ ওপৰত বৰষুণ পালোঁ বৰ্তমান এতিয়া নাই আৰু বিকাশৰ বোলে ভাগৰ লাগিছে টোপনি ধৰিছে সেইকাৰণে সোনকালে ঘৰত গৈ খাই লৈ হুল গাহৰি চিকেন মাছ চব দবাইছে মানে মই মাছ খোৱা নাই মিছা নকওঁ কি খালা মাছ খোৱা নাই অকল এটাই মাংস খাইছোঁ হয় নেকি বাৰু এইটো এটা সৰু সুৰাকৈ ভিডিঅ' এটা বনালোঁ কেনেকুৱা পালে জনাব আৰু মৰম দি যাব এনেকৈ আৰু ভিডিঅ' পুৰা দিলছে বনি আছে আৰু নতুন ধামাকা আহি আছে গম পাই থাকিব চ' গাড়ীৰ হেডলাইটৰ আগত এতিয়া ব্লগটো ইয়াতে এণ্ড কৰোঁ কেনেকুৱা পালে জনাব আৰু আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ যিসকলে ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ আৰু একদম আপুনি উল্টা হ'ব লাগিছিল কেমেৰা এইফালে ল'ব লাগিছিল এইফালে ল কেমেৰাটো ৰাইট মই সেইটোৱে দেখিছে এতিয়া এই কেমেৰা মুখত এতিয়া লাইটটো পৰিছে ধুনীয়াকৈ আহিছে চ' যিসকলে ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব এনেকৈ টিংকৈ বৰষুণ আহিব লৈছে অকণমান চ' আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় অসম Back to the place where I belong. Oti pala omodi japon lemon. Close my eyes. গোপিনী মন্ত্ৰ তোমাৰ কেনেকুৱা লাগিছে ভাল লাগিছে এনেকুৱা সপোন আছিল মানে ইমান ছোৱালীৰ মাজত এনেকৈ ডাফুৱা বেয়া ভাবে নল'বতে মই বেলেগ হেৰিত মানে এতিয়া ফূৰ্তি আৰু বিয়া